ভয়ানক পানী আৰু হয় হেল্ল' ফ্ৰেণ্ডছ ঘৰ আহি আছোঁ এতিয়া নামত দাদাৰ লগত বোলো আমি ঘৰত আহি আছোঁ এতিয়া দাদাৰ লগত তাই কিমান টাইম লাগিব আমাৰ আধা ঘণ্টা 1 ঘণ্টামান 45 মিনিট লাগিব হয় নেকি নাৱত ধান নাইতো একদম চলং পানী হৈ আছে পুৰা আজি আকৌ মাজত অলপ মেটেকা আছেতো পানী পানী চাৰিওফালে পানী হেল্ল' ফ্ৰেণ্ডছ মই ঘৰ আহি আছোঁ পানীৰ কাৰণে আহিব পৰা নাছিলোঁ দাদাৰ লগত আহি আছোঁ আমি দুজনে ওজন হ'লে দাদা কিবা হয় নেকি অলপ ওজন হ'লে অলপ ওজন হয় নেকি নাওখন নহয় না অঁ পানীটো ভাত চাত নাই একদম চলং হৈ আছে অঁ অঁ বহুত কষ্ট হোৱা যেন লাগিছে চাৰিওফালে পানী পানী কলা হৈ আছে আমি আৰু কেই কিলোমিটাৰ কিমান মান যাব লাগিব বা এইয়া বস্তুটো পাম অঁ এই ঘৰৰ মুখা দেখা পাইছা যে এই ঘৰটো ওলাইছে অলপ অলপ এই মাছৰ পাম আৰু এই গাড়ী ৰাস্তা দেখা পোৱা হৈছে এই আমি 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ মান আহিলোঁ চাগে নহয় বেছি আহিলোঁ না মানে 2.5 আহিলোঁ 2 কিলোমিটাৰ মান আহিলোঁ তাৰমানে আমাৰ লেঙা চকৰ পৰা তোমালোকৰ ঘৰৰ তালৈকে 3.5 কিলোমিটাৰ হায়াৰ ছেকেণ্ডেৰী পুৰা 4 কিলোমিটাৰ 4 কিলোমিটাৰ না তাহলে 2.5 কিলোমিটাৰ মান হ'ল পাৱালৈকে পথাৰেদি পোনকা আছোঁ বুলিহে অকণমান গোটেই সাগৰৰ দৰে হৈ গৈছে পানী ভয় লগাই দিছোঁ আৰু ভয় লগাই দিছোঁ বতাহ আহিলেতো এইবিলাক গোটেই ধুও হৈ যাব আৰু বতাহ আহিলে সেই মেটেকাবিলাক চব এক চাইড লাগি যাব একদম ঘৰৰ কাষ গুচি যাব যদি বতাহ ইফালে মাৰে আৰু ইফালে মাৰি সিফালে যাব কোনফালে যায় দিহা নাই এইখন পৃথিৱীত আমি দুজনে থকা যেন লাগছে আজি কোনো যেন নাই এনেকুৱা হৈছে এইবিলাক কেম্প দেখিছানে সেইবিলাক পথাৰত কেম্প বান্ধিছে না সেই বাঙালীবিলাকৰ সেই মিয়া বাঙালী মানুহ আছে সেই একদম চব
সিটো ৰাস্তাটো ডুবি গ'ল গোটেই ইফালেদি গেৰেণ্ট সেইফালেদি আহে ৰাস্তাটো অঁ ডুবি গৈছে ক'তো ৰাস্তা নাই আৰু অঁ খালি একেবাৰে মেইন হাইৱেটো আছে মথাউৰিটো আছে অঁ অঁ এইটো ৰাস্তা একদম দুমুচিকি লাগিছে অঁ অঁ তাৰপৰা আমাৰ পাৰটো যাই পেলাই হেৰি লাগিছে বেজেৰা চাৰিআলি বাৰটা চাৰিআলি অঁ অঁ হাইৱে ৰাখিছে ইফালে আকৌ নৈ পাহাৰৰ কাষতো দি আকৌ দুমুচিকি লাগিছে যায় অঁ অঁ বাকী মাজত ৰাস্তা নাই আৰু চব ডুবি গৈছে অঁ পানী এতিয়া বাঢ়ি আছিল নে কমি আছিল এতিয়াতো বাঢ়িয়ে আছিল পানী এইটোফালে বাঢ়িয়ে আছে অঁ আৰু ইফালে পানীটো আহিয়ে আছে যে অঁ এতিয়া নৰ্থ গুৱাহাটী বোলে পানী পাব আৰু এতিয়া লাহে লাহেকৈ ৰাতিৰ ভিতৰত চাগে নৰ্থ গুৱাহাটীও যাব অঁ ব্ৰহ্মপুত্ৰতো পানী শুকোৱা বুলি ক'লে আজি ব্ৰহ্মপুত্ৰত পানী শুকাইছে কিন্তু আমাৰ এইফালে বেলেগ নদীৰ পানী সোমাইছে এইবাৰ পানী যাব নহয় আকৌ হেঁচা দিব আৰু মোটামুটি দুদিনলৈকে পানী হেঁচাত থাকিবই খালি পৰহি মানৰ পৰাহে অলপ লৰিব আৰু তাকেতো এইবাৰতো লোৱা চান্সে নাই ইয়াত তোমাৰ সোমোৱা পানী যে তাকেতো বন্ধনৰ পানী হৈছে অঁ অঁ অকণমান সুৰুঙা তাৰিখ কিমান পানী যাব এটা সৰু মাথাউৰি ভাঙিছে আৰু এখন চুইচ গেট খুলি দিছে এখন মাত্ৰ বতাহ অলপ আহি আছে কষ্ট হয় বতাহ আহিলে অলপ বতাহ মাৰিলে এইফালে উল্টাই মাৰিছেতো অঁ অঁ এইফালে মেটেকাবিলাক যাব আৰু সেইফালে একদম অঁ সেইটো গাছ চাপি যাব ভাঙিছে হা খাইছে না কালি দেখা পাইছে নে কোনফালে এই খৰাটো ভাঙিছে অঁ অঁ কোনফালে দি এইটো বিল্ডিং যে আছে এইটো দেখা পাইছে নে এই নীলা ঘৰ তলত তলত চাংখনৰ তলত যায় অঁ না অঁ বিল্ডিং অলপ মানে কলটোপৰ কানি দি গৈছে এই অঁ অঁ আছে অঁ অঁ এই নেটৰ সেইটো নীলা যে দেখা পাইছে তলত অঁ অঁ সেইখিনি ফাঁকেৰে গুচি আছে অঁ এনে নাওখন লৈ পেলাই লাঙি বা মাছ চাছ মাৰিব পাৰি ন বহুত পাৰি অঁ নাওখন আজি বহুত সুবিধা আৰু এটাতো ডাঙৰ ডাঙৰ মাছ আছে আহিছে অঁ অঁ ইমান দত নাই চাইডত লাগি মাছটো এতিয়াও লাগিব এতিয়া ডাঙৰ ডাঙৰ জাল পাতিলে অঁ আপোনাৰ জাল আছেনে নাই ডাঙৰ জাল আছে মোৰ 4খনমান জাল আছে সৰু জাল অঁ অঁ ইমান ডাঙৰ নহয় মাছ খাবৰ কাৰণে চিন্তা নাই আৰু মাছ খাবৰ কাৰণে চিন্তা নাই সেই 5 দিন ধৰিলোঁ মাছ ইচ্ছা নহয় গৈছিল তাৰপৰা আৰু এই আৰু এই লগৰজনৰ ঘৰত মাছটো বিক্ৰীও কৰিব পাৰি পাৰি কৰি পেলাই খাবাতো খাব পাৰি বিক্ৰী কৰি বহুত মানে হেৰি আৰু অঁ এই মানুহৰ অসুবিধা দেখা পায় আৰু মাছ পুঠিৰ কাৰণে চিন্তা কৰে অঁ চিন্তা কৰা নাই সকলোৰে অসুবিধা বচাব লাগে খালি মানুহক হয় দে মানুহ বচাব লাগে হয় দে মাছ খোৱাটো বাদ দিয়া আৰু এতিয়া ধৰি লওক এইখন গাঁৱতো প্ৰায় গোটেই মানুহে ৰাস্তাত অহাৰ দৰে হৈ গৈছে হয় ধৰি লওক বা এটা চাইডে ডুবি গ'ল যদিও এইটো চাইডে আকৌ ডুবিব পাৰে এনেকুৱা এটা ভয় হৈ আছে ব্ৰহ্মপুত্ৰৰ পানী আকৌ আহি যায় নেকি এনেকুৱা এটা হেৰি আছে ইয়াতে ভয়ে থাকিলে আৰু এতিয়ালৈকে একদম খৰালি মান নপৰে পানী খৰাবিলাকো বান্ধিব নোৱাৰে নহয় তাকেতো এতিয়া পানী বাঢ়িলে ঘৰে ঘৰে সোমাই যাব যায় এতিয়া পাহাৰৰ মাটি কাটি আনিবৰ অসুবিধা হৈ যাব সম্ভৱো নহয় পাহাৰৰ মাটি কাটি আনি পেলাব লাগি গাড়ী মটৰ ঘূৰাব নোৱাৰিব একদম সমস্যা আহি গ'ল আৰু এই সমস্যাটো আহি পালোঁ আৰু কিবা কৰি এইখিনি প্ৰায় কিমান মিনিট লাগিল নাচালোঁ টাইমটো অঁ অঁ আহি পালোঁ কিবা কৰি জানি নাযায় ভালকৈ এই আগত বাঁহ আছে
কাষত বাঁহ থাকি গ'ল নহয়